গুড মর্নিং মনে মনে কল আর বহুদিন মনে আপনার সকলকে স্বাগত জানাইছো মোটর নতুন ব্লগলে। আর ইয়া বাজিলে 8টা হয়ে উঠেছো এটা, আর উঠে যা সকালে উঠো চাটা খাই লম, চাটা খাই লো, তারপর কয়েছো কত গেছো, আজি কি কথা সকল কয়েছো বারো, তো ভিডিওর জড়িত হয়ে যাবো ঠিক আছে। তো মুখা ধুই একেবারে চাটা খাই মেলি আর অল্প দেরি রেস্ট করে আকো ভাত পানি খাই মেলি রেডি পুরা একদম ওলাই গলো। তো কথাটো এনেকুৱা ধৰণৰ, আজি মানে কি ছেকেণ্ড ছেটাৰডে, যদিও আজি মানে কি আমাৰ এইকেইদিন ক্লাছ ওৱান আছিলে এটা ক্লাছ, তো তাৰ আজি আমাৰ এক্সট্ৰা ক্লাছ কৰিবলৈ লৈছে ছাৰে। তো কলেজলৈ যাম প্ৰথমটা, আৰু কলেজ গৈ মানে কি আপোনালোকক যে আমাৰ মই যোনখন কলেজত পঢ়ি আছোঁ সেই কলেজখনকে আপোনালোকক দেখাম বুলি ভাবিছোঁ। তো কলক কলেজখনকে আজি এখন দেখাম, শিলচৰ পলিটেকনিক। তো কলক লগত জড়িত হৈ থাকোঁ, পি জি পৰা ওলাই আহিলোঁ। পি জি পৰা ওলাই যাবলৈ মানে কি নেশ্যনেল হাইৱে পইণ্টলৈকে অকণমান খোজকাঢ়ি যাব লাগে, তাৰপিছত অটো ধৰি কলেজলৈ যাব লাগে। বর্তমান আহি পড়লো ন্যাশনাল হাইওয়ে পয়েন্ট, ইয়ারপা এটা উঠিব লাগবে অটো পার হয়ে যাচ্ছে প্রথমে। ওচৰতে আছে আমাৰ এইফালে গ্ৰীণ হিল হস্পিটেল, আৰু ইয়াৰ পাছত আমাৰ এখন পলিটেকনিকৰ গেট, গেটৰ ভিতৰত সোমাই যাওঁ, সোমাই যাওঁ এতিয়া ভিতৰলৈ। এইটো হৈছে আমাৰ চিভিলৰ বিল্ডিং, প্ৰথম গেটখন আছে এয়া। ইয়াত দেখা আছে ধুনীয়াকৈ শিলচৰ পলিটেকনিক বুলিকে। গেটখনৰ পৰা সোমাই আহি আমাৰ এয়া আছে চিভিলৰ বিল্ডিং আৰু প্ৰিন্সিপাল অফিচ। তাৰপৰা ঠিক ৰাইট ছাইডে আমাৰ ইয়াত আছে মূৰ্তি এটা, যোনটো হৈছে দ্য গ্ৰেট ইঞ্জিনিয়াৰ ছাৰ মৎস্যগুণ্ডম ৰিছবেশ ভৰায়া। আৰু এইফালে আছে আমাৰ ফিজিক্স আৰু কেমেষ্ট্ৰিৰ লেব আছে ইয়াত, ডিপাৰ্টমেণ্ট অফ ফিজিক্স এণ্ড ডিপাৰ্টমেণ্ট অফ কেমেষ্ট্ৰি আছে এইফালে। তাৰপৰা এইফালে সোমাই যাওঁ ভিতৰলৈ। চিভিলৰ বিল্ডিংটো খোলা নাই, তো গতিকে সোমাব নোৱাৰোঁ তাত এতিয়া বৰ্তমান। অটো পিছফালৰ পৰা দেখাবলৈ চেষ্টা কৰিম, বা পিছফালৰ পৰা সোমাবলৈ চাওঁ। এইফালে মই কেব বাছখন দেখাই দিওঁ আপোনালোকক। ই জন ভাই কিয় কৰাই তো, কিয় কৰাই তো, কিয় কৰাই। আৰু এইফালে ৰাইট ছাইডে আছে আমাৰ কেণ্টিন, আৰু এইফালে আছে আমাৰ মেকানিকেলৰ ডিপাৰ্টমেণ্টবোৰ। হয় কিয় কৰে ইয়ে ষ্টাৰ্টিং হ'ল। তো এইফালে আছে আমাৰ ইলেক্ট্ৰিকেলৰ বিল্ডিং, আৰু এইফালে আমাৰ গ'লে আছে আমাৰ ৱৰ্কশ্বপৰ ৰুমখিনি আছে এইফালে। এইফালে গ'লে ৰাইট ছাইডে আছে ব্লেকশ্বপৰ ৱৰ্কশ্বপ, বৰ ধুনীয়াকৈ বৈচিত্ৰ দেখা আছে দেখোন। ये फोटो खींचे गए यहाँ पर, फोटो खींचे गए यहाँ पर। चल जा जा, फोटो खींच के देता हूँ, जा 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 भाई, जा जा जा, मैं खींच के देता हूँ ना, मैं यहाँ पर खींचाऊँ अकेले। अजीब दास्तां ये, पोचे गुशी लगड़ा बैक गुशी हेल्ले इफाल अक देखा जाऊँ बुल तो ये अपना गले अपना हेरी খেলপথাৰখন আছে, আমাৰ এইফালে পলিটেকনিকৰ খেলপথাৰখন আছে এইফালে এইটো ছাইডে। তো সেইখন অকণমান দেখাই থওঁগৈ আপোনাৰ পটককৈ দেখাই থওঁগৈ। এইফালে আমাৰ হোষ্টেল আছে, এক নম্বৰ হোষ্টেল, দুই নম্বৰ হোষ্টেল এইফালে আছে আমাৰ। ইয়াত অকণমান
অকণমান দেখাই দিওঁ আপোনালোক। ইয়াত আছে আমাৰ এখন খেলপথাৰখন, ইয়াত আছে ধুনীয়াকৈ আৰু বেলেগ খেলপথাৰখন আছে। ইয়াত এটা নতুন বিল্ডিং বনি আছে আমাৰ, এইখন এখন ধুনীয়া বিল্ডিং এটা আছে। অলপ দেৰি পাছত আহিম ইয়াত, ওচৰৰ পৰা দেখাওঁ আপোনালোকক। অলপ দেৰি পাছত আহিম ইয়াত, প্ৰথমে ক্লাছখিনি কৰি দিওঁগৈ। এনেই এপাক ঘূৰি যাওঁ বুলি ক'লোঁ, তাৰপৰা এইফালে আমাৰ বিল্ডিং ইয়াত আছে, আৰু এইফালে আপোনাৰ লেফ্ট চাইডে যাম। লেফ্ট চাইড দি গৈ পিনি আকৌ হেলৰখিনি চলে যাম। ৱেইট কৰিব এতিয়া বহুত দিনৰ মূৰত আজি আকৌ ইয়াত খেলপথাৰ অহাৰ পাছত আকৌ আজি আকৌ বাইক চলাইছোঁগৈ। এইফালে সৰুকৈ মন্দিৰ এটা আছে ইয়াত, আৰু এই আমাৰ ইলেক্ট্ৰিকেলৰ বিল্ডিং, এই আমাৰ এই চাইডে ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক্সৰ বিল্ডিং আছে আমাৰ ইয়াত এইকেইটা। আমাৰ হে ব্ৰো ইমান দেৰিকৈ। আৰু এইটো হৈছে বিল্ডিংটো আমাৰ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং আৰু ইলেক্ট্ৰনিক্স এণ্ড টেলিকম ডিপাৰ্টমেণ্টৰ আমাৰ বিল্ডিংটো, য'ত আমি ক্লাছ কৰোঁ। আৰু এতিয়া ৰুমলৈ সোমাই যাম, ক্লাছ কৰোঁগৈ এতিয়া প্ৰথমতে গৈ পিনি। এ চি হ'ব ৰা চান্স মিল ৰে তো আজ কৰ লেতা হ'ম। কেণ্টিন আজি এইফালে সোমাব নোৱাৰিলোঁ, কাৰণ এইফালে গোটেই গেট লগাই থোৱা আছে। চিভিলৰ বিল্ডিঙতো গেট লগাই থোৱা আছে, ক'তো সোমাব নোৱাৰিলোঁ। তিনি ঘণ্টাৰ ক্লাছ কৰি কমপ্লিট, এতিয়া ওলালো। আচ্ছা এতিয়া ক্লাছ শেষ কৰি ওলালোঁ। এতিয়া ভাবিছিলোঁ চিভিলৰ বিল্ডিং দেখাম, মেকানিকেলৰ বিল্ডিং দেখাম, কিন্তু নাই, গেট লগাই থোৱা আছে, গতিকে দেখাব নোৱাৰোঁ। আজি ইমানখিনি পাৰিলোঁ দেখালোঁ আপোনালোকক, আৰু ওপৰলৈ আমাৰ ইলেক্ট্ৰিকেলৰ বিল্ডিঙতো যাব নোৱাৰিলোঁ, ওপৰতে বেছি গ'ল। আচ্ছা ঠিক আছে, তো আমি যাওঁ ন, মই যাওঁ, বাই বাই। আজিলৈ ইমানেই দেখালোঁ, ভালকৈ দেখাব নোৱাৰিলোঁ, কাৰণ আজি চিভিলৰ বিল্ডিং, মেকানিকেলৰ বিল্ডিং, আৰু মানে গোটেইখন লগ কৰি থোৱা আছে, তো গতিকে সোমাব নোৱাৰিলোঁ এইবোৰ। আৰু বেলেগ এদিন পাৰিলে ভালকৈ দেখুৱাম আপোনালোক, চেষ্টা কৰিম। তো আজিলৈ ইমানেই, ভিডিঅ'টো ইমানেই আছিলে। যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নতুন নহয় তেন্তে ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।